আজি ঘোষণা করা হাইস্কুল শিক্ষান্ত পরীক্ষার ফলাফলত লক্ষিমপুর সেন্ট মেরিজ স্কুলের বহু কেগী শিক্ষার্থী নাম উজলাবর কারণে সক্ষম হয়েছে। এই মুহূর্তে পঞ্চম স্থান প্রাপ্ত লক্ষিমপুর সেউজ নগরের ইকুইট এভৈত দত্ত মূলত উপস্থিত আছে আর কথা পাতিব কারণে চেষ্টা করি। মই প্রথমে অভিনন্দন জ্ঞাপন করছো, এটা ভাল ফলাফল দেখাবর কারণে সক্ষম হয়েছা, প্রথম অনুভব কি কবা? হয়, মই সৰুৰেপৰা সপোন দেখিছিলোঁ এইটো। এই সপোনটো মানে যেতিয়া মানুহে এটা সপোন দেখে, যেতিয়া বাস্তৱত ৰূপান্তৰিত হয়, মানুহক কয় যে আনন্দৰ জোৱাৰ উঠে বুলি যে কয়, মোৰ আজি সেইটোৱে অনুভৱ হৈছে। আৰু আনন্দৰ জোৱাৰ উঠে উঠা বুলি ক'লেও মোৰ ভুল নহয়, আজি মোৰ মানে আই এম স্পীচলেছ টুডে। যেহেতু এই সফলতা লাভ কৰিছা, এই সফলতাৰ ক্ৰেডিটটো প্ৰথম তুমি কাক দিব বিচাৰিবা? হয়, মোৰ মা দেউতাৰ নাম মই নিশ্চয় ল'বই লাগিব। প্ৰথম স্থানত মোৰ মাক ৰাখিব বিচাৰোঁ। মায়ে মোৰ লগত বহুতো কষ্ট কৰিছে। মোৰ পিছত চাহ বুলি যে কয়, মানুহৰ চাহটো যেনেকৈ গাত লাগি থাকে, ঠিক একেদৰে মায়েও মোৰ লগত লাগি আছিলে। আৰু দ্বিতীয় স্থানত মোৰ দেউতাক ৰাখিব বিচাৰোঁ। তেওঁৰ কথা বা তেওঁৰ মটিভেশ্যন লৈ মই জীৱনৰ বাটত আগবাঢ়ি গৈছিলোঁ। তেওঁৰ কথাবোৰকে লৈ মই জীৱনৰ পথত বা ভৰি দিছিলোঁ। তেওঁৱে মোক বহুত কথা শিকাই দিছিলে, কেনেকৈ যে জীৱনৰ বাটত আগবাঢ়ি গ'লে কেনেকৈ কি কৰিব পৰা যায় চব তেওঁৱে মোক কৈছিলে। এতিয়া কেনেধৰণে আগবাঢ়িম বুলি ভাবিছা, ক'ত কি পঢ়িম বুলি ভাবিছা? হয়, মই নিজকে প্ৰথমতে এজন সুনাগৰিক হিচাপে চাব বিচাৰোঁ। তাৰপিছত কেৰিয়াৰ বা প্ৰফেশ্যন হিচাপে চাব গ'লে মই দেশ সেৱা কৰিবলৈ মোৰ খুব হাবিয়াস আছে। আৰু সেইবাবে মই নিজকে এজন ভৱিষ্যতে এজন সুচিকিৎসক হিচাপে চাব বিচাৰোঁ। আৰু দেশ মাতৃৰ সেৱা কৰিব বিচাৰোঁ। ইয়াৰ বাহিৰেও তোমাৰ আৰু কেনেধৰণে হবি কি কি আছে? হয়, মোৰ হবি বুলি ক'লে মই ক্ৰিকেট খেলি খুবেই ভাল পাওঁ। ক্ৰিকেটৰ যোনটো পোক বুলি কয়, ক্ৰিকেটৰ যোনটো বলিয়া বুলি কয়, সেইটো মই নিজকে ক্ৰিকেটৰ বলিয়া বুলি ক'ব বিচাৰিম। ক্ৰিকেটৰ বলিয়া? আৰু আৰু কি কি কৰি ভাল পোৱা? গান গোৱা? মই গান শুনি ভাল পাওঁ, খুবেই গান শুনি মই খুব ভাল পাওঁ। মই বহুতো ছিংগাৰৰ গান শুনো। অৰিজিত সিং মোৰ ফেভৰেট ছিংগাৰ। আৰু ইংলিছ বুলি ক'ব গ'লে মই বহুতো ছিংগাৰৰ গান শুনো। এড চিনৰ গান শুনো মই। গুণগুণাই দিয়া অৰিজিত সিঙৰ গান। না, অৰিজিত সিঙৰটো এতিয়া নাজানো, কিন্তু হয় মই থ্ৰী ইডিয়টছৰ গানটা গাইছো। গিভ মি সাম সানশাইন, গিভ মি সাম ৰেইন, গিভ মি আনাদাৰ চান্স টু গ্ৰো আপ ওৱান্স এগেইন। বচপন তো গয়া, জৱানি ভি গই, এক পল তো আপ হমে জিনে দো, জিনে দো। অশেষ ধন্যবাদ জনাইছো আৰু পুনৰবাৰ তোমাক আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছো। পিতৃ আছে, পিতৃ এখন বেচৰকাৰী মহাবিদ্যালয়ত, কনিষ্ঠ মহাবিদ্যালয়ত শিক্ষকতা কৰে। আজি আপোনাৰ ল'ৰা এটা ভাল ফলাফল লাভ কৰিবৰ কাৰণে সক্ষম হৈছে, প্ৰথম অনুভৱ কি? মোৰ আজি দিনটো চিৰস্মৰণীয় দিন হৈ থাকিব, ওৱান অফ দ্য মোষ্ট মেমৰেবল ডে ইন মাই লাইফ। চ' বহুতেই ভাল লাগিছে। যেতিয়া ছেণ্ট মেৰি স্কুলৰ পৰা গায়ত্ৰী মেমে ফোন কৰি কৈছিলে যে ল'ৰাটোৱে ফিফ্থ ষ্টেণ্ড কৰিছে বুলি, তেতিয়া মই এনেকুৱাকৈ জোৰত চিঞৰি দিছিলোঁ। মই ইমানেই মোৰ ভাল লাগিছিল যে ওচৰৰ মানুহবোৰ চাপি আহিছিল, মোক কিবা সাপে কামুৰিলে বা কিবা হ'ল, এনেকুৱা অঘটন ঘটিলে বুলি ভাবি ওচৰৰ মানুহবোৰ দৌৰি আহিছিল। সঁচাকৈ মই তাৰ ৰিজাল্টটো পাই আজি বহুতেই সুখী। সৰুৰে পৰা মই তাক দেখিছিলোঁ, সি ভাল ৰিজাল্ট কৰিব বুলি মই মানুহক কৈও ফুৰিছিলোঁ ঠিক তেনেকৈ। আৰু মই তাৰ পঢ়া শুনা, সি নিয়মিতভাৱে যেতিয়া পঢ়া শুনা কৰিছিল, তেতিয়াই মই উপলব্ধি কৰিব পাৰিছিলোঁ যে সি ভাল ৰিজাল্ট কৰিব। এই ক্ষেত্ৰত মই ক'ব লাগিব ইহঁতৰ ইকুইট এভত দত্তৰ মাহীয়েক বা জেঠাইহঁতৰ কণ্ট্ৰিবিউশ্যনটোও মই ক'ব লাগিব, এওঁৰ কণ্ট্ৰিবিউশ্যনটো ক'ব লাগিব। এই সকলোবোৰৰে কণ্ট্ৰিবিউশ্যন আশীৰ্বাদ মিলি আজি মোৰ এই সৌভাগ্যৰ গৰাকী হ'বলৈ সক্ষম হৈছোঁ। ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক, অশেষ শুভেচ্ছা জনাইছোঁ। আৰু মাতৃও আছে, মই প্ৰথমে ঘৰৰ পৰিৱেশটো দেখুৱাই ল'ব বিচাৰিছোঁ ইঞ্জামুলক লৈ। এনেধৰণে এক উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হৈছে, মাতৃ আছে, মাক হিচাপে আজিৰ দিনটো আটাইতকৈ আপোনাৰ সৌভাগ্যৰ দিন, গৌৰৱৰ দিন। নিজৰ সন্তানে এটা সফলতা লাভ কৰিছে, জীৱনৰ প্ৰথম ষ্টেপ, কি ক'ব? ভাল লাগিছে, মই অতিকৈ আনন্দিত মই তাক লৈ। আৰু মানে তাক লৈ মই প্ৰত্যেকটো মুহূৰ্ততে মানে তাক দেখিলে মোৰ মুখখন আচলতে ভাল লাগে। কেতিয়াবা মোৰ মনটো যদি বেয়া লাগি থাকে, মই তাক মানে যেতিয়া মুখখন চাওঁ তেতিয়া মোৰ ভাল লাগে। সি যে মোক এটা মই সময়ত যে এটা ভাল ৰিজাল্ট কৰি দিব বা এনেকুৱা এটা হেৰি পাম, মই মানে তাৰ পৰা মই বিচাৰিছিলোঁ সেইটো। তাকে কৈ মই হেৰি সামৰিলোঁ। মই কিন্তু মামাকক ক'বলৈ দিছোঁ, মামাকে ক'ব তাৰ বাকীখিনিৰ বিষয়ে। হয় হয়, নমস্কাৰ, মই একমাত্ৰ মোমায়েকে তাৰ ভোগ। সি আচলতে সৰুৰ পৰা আমাৰ ঘৰতে ডাঙৰ হোৱা, আৰু দেউতাকে যেতিয়া তাৰ নাম দিছিলে মাষ্টাৰ ইকুইট এভত দত্ত, তাৰ নাম অৰিজিনেল নাম হৈছে মাষ্টাৰ ইকুইট এভত দত্ত। মানে তেওঁৰ দেউতাকে ইমানেই মানে এটা নাম চাই দিছিলে। আৰু সৰুৰ পৰাই তাৰ পঢ়া শুনা ধান্দাটো বেলেগ, মানে সি যেতিয়া এক্সাম আহি গ'ল
পুরা দেড় মাহর পর নন স্টপ মানে কাকু কোনো মাত বোল নাই অকল পহা ভাইয়ে বেলা একু চিন নাপায়। আর মানে কালির দিন মোট মা সমহিয়া আসে মানে তাক সেইটো কইল তো সেভেন পয়েন্টত আহি আস সি কে মামা পাকা নে বোল তো সেভেন পয়েন্ট উপর থাকবি তলত নাথাক নাথাকলে একবারে নাথাক মানে তাক সিমান ডেফিনেটলি কইল মানে তার পহা স্টাইলটার আর মানে তার পহারটোর বড় বেলেগ ধরনের একটা পহিছিল আর মানে কি হয়েছে আপনার রাতে শুব বলে ভাত না খায় রাতে টোপনি আহিব বলে ভাত না খায় ই কফি খাই খাই গোটেই রাতে কটাই দিয়ে ফাস্ট ফুডে খাই থাকিব সি মানে ইমান তো তার বহুত কষ্ট আজি কষ্টর ফলত মানে সি এখিনি পাইছে। ঠিক আছে দেখাইছো ইকুইট এভট দত্তর ঘরত এতিয়া এনে ধরনের উৎসব মুখর পরিবেশ যখন গাঁওয়ার লোক সকল ওলাই আছে পরিয়াল আত্মীয় স্বজন সকল ওলাই আছে এতিয়া এনে ধরনের নাচি বাগি তেওঁলোকে আনন্দত আত্মহারা হওয়া পরিলক্ষিত হয়েছে। এক্সপেক্টেড আনএক্সপেক্টেড বুলি কব পাৰিম কারণ হয় কিছু মানে মোৰ আশা কৰিছিলে কিন্তু মই নিজৰ পৰা আশা কৰা নাছিলোঁ অকণমান কনফিডেন্স লেভেলটো লো কাৰণেই থাকে কিন্তু মই আজি হেপি কাৰণ হে যোনবিলাকে মোৰ পৰা এক্সপেক্ট কৰিছিলে এইবিলাকৰ যে মই এক্সপেকটেশ্যনত মই হেৰি হ'ব পাৰিলোঁ কাৰণে বহুত ভাল লাগিছে। কি বুলি ক'ম মানে হেপি চবেই কষ্ট কৰিলেতো হ'বই আৰু যেতিয়া ৰেংক হ'ল কিবাটো বেলেগ চবে থাকিবই ন যোনে যোনে পঢ়ে আৰু পাব আৰু আৰু লাখো লাগিব। মই যেনে কৈছিলোঁ আমাৰ ছেশ্যনটো বহুত দেৰিকৈ ষ্টাৰ্ট হৈছে ধৰি লওক এপ্ৰিলৰ পৰা আমাৰতো নাইনৰ যোনটো ফাইনেল হৈছে সেইটো মাৰ্চ ফেব্ৰুৱাৰী মাৰ্চত হৈছে আৰু তাৰপিছত এপ্ৰিলৰ পৰা আমাৰ টেনৰ ছেশ্যনটো ষ্টাৰ্ট হৈছে আৰু আমি আমাৰ বেটছটো এবছৰো নেপালোঁ ক'বলৈ গ'লে পঢ়িবলৈ সেইটো কাৰণে বহুত দিগদাৰ হৈছিলে। তাৰ উপৰিও ফ'ৰ মান্থ আমাৰ লকডাউন আছিলে লকডাউনৰ কাৰণে স্কুল যাব পৰা নাছিলোঁ তাৰপিছত অনলাইন ক্লাছ হৈছিলে অনলাইন ক্লাছ নাই হোৱা বুলি নহয় কিন্তু স্কুলৰ সময়তো হ'ব নোৱাৰে কেতিয়াও। তাৰ উপৰিও স্কুললৈ যেতিয়া গ'লোঁ পৰীক্ষাৰ লোডটো বহুত বাঢ়ি গ'ল আমাৰ যোনটো ইয়াৰত এটা পৰীক্ষা হয় আমি ফাইভ মান্থত সেইটো পৰীক্ষা দিছোঁ ফাইভ মান্থত পাঁচটা পৰীক্ষা দিয়া নিচিনাই হৈছে বুলি ক'ব পাৰি। আজি মই বৰকৈ আনন্দিত যে আজি মোৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল দিছে আৰু মই তাতে পঞ্চম স্থান দখল কৰিব পাৰিছোঁ তাৰ কাৰণে মই মোৰ আজি বহুত আনন্দ লাগিছে আৰু মই মোৰ এই আনন্দত মই মোৰ গাঁওবাসীক ধন্যবাদ জনাইছোঁ যে সিহঁতে মোক আগবঢ়াই লৈ গৈছে উৎসাহ দিছে মোৰ মোৰ বিদ্যালয়ৰ ছাৰ বাইদেউসকলক মই ধন্যবাদ জনাইছোঁ আৰু লগতে মই মোৰ পিতৃ মাতৃক ধন্যবাদ জনাইছোঁ। কিমান ঘণ্টাকৈ পঢ়িছিল মই আঠৰ পৰা দহ ঘণ্টামান পঢ়িছোঁ দিনে আজৰি সময়ত মই বাহিৰা কিতাপ অলপ পঢ়িছোঁ আৰু বাকী অলপ টাইম পালে তাতে খেলা খেল ধেমালি অলপ খেলিছোঁ। মই ভৱিষ্যতে মই এম বি বি এছ হোৱাৰ আশা আছে আৰু এম বি বি এছ হৈ মই মোৰ গাঁওবাসীক সেৱা কৰি যাম। মা দেউতাই মোক বহুত প্ৰকাৰে সহায় কৰিছে মোৰ ৰাতি মোৰ মোৰ মাকে উজাগৰে থাকিছে দেউতাই সহায় কৰিছে টিউশ্যন মোৰ এডভান্সৰ আছিল মেথছৰ ছায়েন্সৰ আৰু ইংলিছৰ আছিল এই চাৰিটা। স্কুলৰ ছাৰহঁতক কথা ক'বলৈ গ'লে ছাৰ বাইদেউসকলে মোক বহুত প্ৰকাৰে সহায় কৰিছে মোক নোটছ পাতি ভালকৈ দিছে আৰু আজৰি সময়ত মোক কল কৰিছে যে এনেই অজাই তজাই ঘূৰি নফুৰিবা ভালকৈ পঢ়িবা। মোৰ আজি খুব ভাল লাগিছে যে পঞ্চম স্থান দখল কৰিবলৈ সক্ষম হৈছে এই ক্ষেত্ৰত মই মোৰ ৰেইনব' মডেল একাডেমীৰ শিক্ষক শিক্ষয়িত্ৰীসকলক মই ধন্যবাদ জনাম লগতে তেওঁৰ কাৰণে যিসকল ঘৰুৱা শিক্ষকে কষ্ট কৰিছে তেওঁলোককো মই ধন্যবাদ জনাইছোঁ যে তেওঁলোকৰ চেষ্টাৰ ফলত আজি পঞ্চম স্থান দখল কৰিবলৈ সক্ষম হৈছে। মই এই চেগতে মই মোৰ অঞ্চলৰ লগতে বৰপেটাবাসী প্ৰত্যেককে মই ধন্যবাদ জনাইছোঁ। স্থান অধিকাৰ কৰিছে তাৰ কাৰণে আল্লাহৰ ওচৰত লাখ লাখ শুক্ৰিয়া আৰু যিখিনি কষ্ট কৰিছোঁ মই মাতৃ হিচাপে মই সেইখিনি ফল আজি পাইছোঁ আৰু স্কুলৰ ছাৰ বাইদেউসকলে যিখিনি সহায় সহযোগ কৰিছে গাঁওবাসীয়ে মোৰ পৰিয়াল বৰ্গই তাৰ কাৰণে আল্লাহৰ ওচৰত লাখ লাখ শুক্ৰিয়া মই যিখিনি চেষ্টা কৰিছোঁ সেইখিনিয়ে পাইছোঁ আৰু।